নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' লৈ আহিলোঁ। আজি মানে মই য'ত পঢ়িছিলোঁ, য'ত মই স্কুলীয়া জীৱনটো আৰম্ভণি কৰিছিলোঁ, তাতে আমাৰ অহা কাইলৈৰ পৰা এখন কৰ্মশালা হ'ব। সেই কৰ্মশালাত আজি এখন আমাৰ বৈঠক আছে। কাইলৈৰ পৰা আমি কি কি কৰিম, কি হ'ব, সেইখিনি আমি আলোচনা কৰিবৰ কাৰণে এখন বৈঠক আছে, তাতে যাব ওলাইছোঁ। ভাবিছোঁ আপোনালোকৰ মাজতো মই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আৰু তাতে কি কি হ'ব, তাতে বনগীত শিকাব তিনিদিন আৰু লোকগীতো শিকাব। যিহেতু আমাৰ বনগীত আৰু লোকগীতটো প্ৰায় আমাৰ সমাজত লাহে লাহে লুপ্ত হ'বলৈ ধৰিছে, সেই ভাবিয়ে আমি ভাবিলোঁ যে সাংস্কৃতিক লাইনৰ এই সেই বনগীত আৰু গোৱালপৰীয়া লোকগীতখিনিও আমি আগুৱাই আনো। সেই ভাবিয়ে আমি কৰ্মশালা এখন আয়োজন কৰিছোঁ। মোৰ লগতে মোৰ ভাইটি চম্পক দাস আছে, বিনয় দাস, তাতে আমি গোটেইবিলাকে মিলি কিনে একেলগে মানে এখন কৰ্মশালা কৰিম বুলি ভাবিছোঁ। সবৰে মানে সহায় সহযোগিতাও বিচাৰিছোঁ, যাতে আপোনালোকে আহি কিনে এই কৰ্মশালাটোত যোগদান কৰে, আপোনালোকৰ ল'ৰা ছোৱালীবিলাকো আগুৱাই আনক। সাংস্কৃতিক লাইনটো আমিয়ে জীয়াই থাকিব লাগিব, নহয়নে? সেই ভাবিয়ে ভাবিলোঁ ভিডিঅ'টো বনাওঁ আৰু ভিডিঅ'টো আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ। তো আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে নিমন্ত্ৰণী শৰাই আগবঢ়ালোঁ, যাতে আপোনালোকে এই কৰ্মশালাত আহক, আহি কিনে আপোনালোকৰ কণ কণ শিশুসকলক যাতে আগুৱাই আনক এই সাংস্কৃতিক লাইনটোত। এই ভাবিয়ে ভিডিঅ'টো বনালোঁ। আহকচোন একেলগে ভিডিঅ'টোৰ মাজলৈ যাওঁ। আমাৰ বনগীতটো তিনিদিনীয়া হ'ব আৰু গোৱালপৰীয়া লোকগীতটো আমাৰ তিনিদিনীয়া প্ৰশিক্ষণ দিয়া হ'ব। তাৰোপৰি মানে তেখেতসকলে এটা মোৰ গভীৰ দায়িত্বও দিছে। কিনো দায়িত্ব দিছে, আপোনালোকক সকলোখিনি মই দেখাই থাকিম আৰু সদায় মানে আপোনালোকে মোৰ সেই কৰ্মশালাটোৰ ভিডিঅ'বিলাক পাই থাকিব। কিনো হ'ব, তাতে কি কি শিকাইছে, কেনেকুৱা ধৰণৰ শিকাইছে, সকলোখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু আপোনালোকে দিহা পৰামৰ্শ দি যাব মোক, আৰু যদি কিবা ভুল দেখেও তেতিয়াহ'লে মোক আঙুলিয়াই দিব, তেতিয়াহে মই আগলৈ শুধৰাই কিনে মই শুদ্ধ পথত যাব পাৰিম, নহয়নে? আৰু কি কি শিকায় সকলোখিনি দেখাই থাকিম। তো আহকচোন মই দেখাই আছোঁ আপোনালোকৰ মাজত। এয়া চাওক আমি সকলোৱে মিলি ঠাণ্ডাও খাইছোঁ আৰু কাইলৈ কি হ'ব আলোচনাও কৰিছোঁ। এতিয়া আমি ওলালোঁ। অহাকালিৰ পৰা কৰ্মশালা আমাৰ ইয়াতে এল পি স্কুলতে আৰম্ভ হ'ব। আমাৰ বনগীত লোকগীত প্ৰায় আমাৰ সমাজত প্ৰায় লুপ্ত হ'বলৈ ধৰিছে, সেই ভাবিয়ে আমাৰ এই কৰ্মশালাটো আৰম্ভ কৰিব ওলাইছে। অহাকালি আপোনালোকে আহিব, আমি এখন মিটিং কৰিলোঁ অহাকালিৰ কাৰণে কি কি কৰিম। সেই ভাবিয়ে ভাবিলোঁ আপোনালোকৰ মাজতো মই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আপোনালোকৰ যদি ওচৰত কোনোবা ল'ৰা ছোৱালী আছে বা আপোনালোকৰো যদি ল'ৰা ছোৱালী আছে, তেতিয়াহ'লে আহিব দিব, ইয়াতে যোগদান কৰিব পাৰিব। ফ্ৰী অফ কষ্ট বনগীত আৰু গোৱালপৰীয়া লোকগীত হ'ব। আৰু কি কি হ'ব আপোনালোকক দেখাম। তো আপোনালোকে আহিব বুলি আশা ৰাখিলোঁ। তো আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। সকলোৱে ভালে কুশলে থাকিব। নমস্কাৰ।